খেলি মেলিতে মানে এফালে ড্রাইভারে ফোন করি আছে আমার খেতি খেতি গেল যে রাতিবা তামল বেশি আছে কে মস্ত মাছ আনছি মকানে কি ভালো হইবা দে মকানে মই মানে গাছিয়া তাই মনে হ্যালো এভরিওয়ান গুড মর্নিং এই মিউজা রাতিপুৱা 3টামান বজাতে উঠে আৰু ইফালে বাহিৰৰ অৱস্থা চা এনেকুৱা কুঁৱলী দিছে মানে একো দেখাই নাপায় পুৰা বাহিৰৰ বহুত ঠাণ্ডা ইয়াতে চুৱেটাৰ চুৱেটাৰ নানিলোঁ মই এই অহাৰ টাইমত সদায় খেলি মেলি ইটো সিটো তেনেকৈ চুৱেটাৰ নানিলোঁ এতিয়া পুৰা কঁপনি উঠি আছে মই ইয়াতে পুৰণা চুৱেটাৰ নাইও চাগে চাব লাগিব গোটেই খুচৰি সেইকাৰণে চবফালে কুঁৱলী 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 ধুঁৱলি কুঁৱলী হৈ আছে আৰু এইফালে আমাৰ খেতি এইফালে পানী লওক কেনেকৈ লাগিছে চাগে যোৱাকালি খোৱা হ'লেই এটা তাৰপিছত ইয়াতে এইবিলাক সৰু সৰু ইমান জালি পেলাইছে অ' মা কি কৰি আছা বাজিছে এতিয়া 7টা ৰাতিপুৱা সেই 5:30তে সাৰ পাইছোঁ মানে একহাতৰ অফিচ থাকিলে এটা মূৰত টেনশ্যন থাকে কাৰণ ইয়াৰ পৰা 8টা বজাতে ট্ৰেইন যায় ন সোনকালে যাব লাগে মানে এই চকু মোজো এই টাইম চাওঁ আকৌ ভাবোঁ অকণমান দেৰি শু সেনেকৈ কৰোঁতে কৰোঁতে 7টা বাজিলে ঠাণ্ডাতে উঠি আহিব মন যোৱা নাছিলে আৰু এইফালে আমাৰ আব্বা যাব হস্পিটেলত মানে ডক্টৰ তাত সেয়া ৰঙীয়া আমাৰ 8টা উঠিলেই চাগে মই অকণমান বুটৰ দালি মানে সেয়াটো বনাই দিওঁ আৰু যোৱাকালি ৰাতি অলপ মাংস দি বনালে গছৰ পৰা কাটি আনি বনাইছিলোঁ ইমান টেষ্টি লাগিছিলে ঠাণ্ডা হৈ আছে ফ্ৰিজত ৰখাৰ কাৰণে আ আ বুবু বুবু আ বুবু ইমান ধুনীয়া ধুনীয়া গান ওলাই যায় মানে প্ৰত্যেকটো গানেই ফেভৰেট হৈ যায় যিহেতু মাৰ ঘৰত আছোঁ ভিডিঅ'টো এডিটিং কৰি থকাৰ সময়ত এটা কমেণ্টৰ কথা মনত পৰিলে মোক কমেণ্ট কৰিছিলে যে তুমি মাৰ ঘৰত ইমান যোৱা আচলতে মই নাভাবোঁ যে এইখন মোৰ মাৰ ঘৰ হয় এইখন আচলতে মই মোৰ নিজৰ ঘৰ বুলি ভাবোঁ কাৰণ জন্মই হৈছোঁ ইয়াতে আৰু আমাৰ ছোৱালীবোৰৰ হাজবেণ্ডত ঘৰত থকা দিনকেইটাৰ কেতিয়াও হিচাপ নহয় কিন্তু মাৰ ঘৰত যদি দুদিন বেছিকৈ থাকোঁ ঘৰৰ মানুহতকৈ নাজানো কিয় বা বেলেগ বাহিৰা মানুহৰ বেছিয়ে চিন্তা হৈ যায় যে বাপৰে ইমান দিন মাকৰ ঘৰত আছে কি যে মানে ন আচলতে মোৰ মনৰ কথাখিনি বা মই ভিডিঅ'ত যিখিনি কথা কৈছোঁ মোৰ মনৰ অনুভৱখিনি মোৰ লগত ৰিলেটেড সেইসকলে কৰিব পাৰিব যিসকলে মানে বিয়া পাতিছে যিসকল ছোৱালীয়ে কাৰণ বিয়া হোৱাৰ পিছত যেতিয়া আপুনি মাকৰ ঘৰত আহিব পাই লগাতকৈ বেছি বুলি ক'লেও ভুল নহয় মোৰ ক্ষেত্ৰত মই মোৰ হাজবেণ্ডে মই যেতিয়া আহিব বিচাৰোঁ মানে যদি তেওঁ ফ্ৰী থাকে লৈ আহিবই আৰু বাকী যেই নহওক নতুন বছৰো আহিবৰ হ'ল কিন্তু জীৱনৰ এইখিনি বয়সৰ পৰ্যায়লৈকে বহু কথা শিকিলোঁ ছোৱালী অৱস্থাত থকাৰ পৰা বিয়া পাতিও কিছু কিছু অভিজ্ঞতা হ'ল নোহোৱা নহয় সেইকাৰণে মই ভাবোঁ যে আপোনাক নিজৰ মা আব্বাৰ বাহিৰে বিনা স্বাৰ্থত কোনো ভাল পাব নোৱাৰে বিয়া পাতাৰ পিছত বেলেগ এটা লাইফ ষ্টাৰ্ট হৈ যোৱালৈকেও আপোনালোকৰ মূল্যৱান সময়খিনি নিজৰ পৰিয়াল বা নিজৰ আম্মা আব্বাৰ লগত স্পেণ্ড কৰক কাৰণ মোৰ মতে জীৱনটো বহুত বেছি চুটি হয় জানেনে একো নাই জীৱনত সেইকাৰণে থকা দিনকেইটা ভাল কাম কৰি যাওক যদি চিন্তা কৰিব নোৱাৰে বেয়াও চিন্তা নকৰিব দান জেকাত কৰক আৰু ভালকৈ নিজৰ তা তৰিকাত চলি যাওক মই কি গালি শুনলো মেডিকেলত যাব ৰাতিপুৱা তামোল বিচাৰি আছে লগ এখেত যাব ওলালে অফিচত মই ক'লো ট্ৰেইনত যাব ট্ৰেইনত নাযায় বোলে বাইক লৈ যাব ওলাল ঠাণ্ডা পাব যাওঁতেতো অকণমান কমেই ঠাণ্ডা পাব আহোঁতে বেছি ঠাণ্ডা পাব সেইকাৰণে কৈছোঁ ট্ৰেইনত আহিব মানডে যে অফিচ নগ'লে নহয় ন আজি এতিয়া মই ঘৰত অকলশৰীয়া আহক আৰু এটা ডেচি মেকুৰী মানে মিউজাৰ কাৰণে পাগল হৈ গৈছে ই খালি ইয়াতে ৰখি থাকে এইটো যে ইয়াতে ৰখি থাকে এতিয়া না ইয়াক খেদিলেও নাযায় আমাৰ আপি বিয়া নিদিওঁ তোৰ তাতে তাৰ আগতে নিজৰ চেহেৰাটো বনাই আঞ্জা মিউজাক খুৱাব লাগে হ'লে তোৰ গোটেই দেহা আৰুতো নোহোৱা হৈ যাব মিউজাক যিমান খানা লাগে
মই কানে কিবা লৈ আহিবা দে মই কানে এ আলু ভাল নাপাওঁ মই পিঁয়াজ লৈ আহিব পিঁয়াজ পিঁয়াজৰ দাম বাঢ়িছে পিঁয়াজ আনিলেও হ'ব এটা চুৱেটাৰ আনি দিবনে আজি কালি ভাবিলোঁ চুৱেটাৰ এটা কিনি আনিম মানে ঘৰত পিন্ধা চুৱেটাৰ খেলি মেলিতে মানে এইফালে ড্ৰাইভাৰে ফোন কৰি আছে ৱাশ্বিং মেচিন জাগাই দি পঠাইছোঁ চিনি নাপায় জানি নাপায় একোৱে নহ'ল মই আৰু নাযাওঁ দুদিনমান থাকিম বুলি ভাবিছোঁ কাৰণ দিনটো ভিডিঅ' কৰা নাই মানে আমমান আছিলে যে তাৰপিছত মই আজিলৈ নাটক ঘৰতে সোমাই আছিলোঁ গৈ এতিয়া গা পা ধুই যাব ওলাইছোঁ ইয়াৰ দুটা ভাত খাব ঠাণ্ডা পৰতো গা পা ধুই অলপ কিবা ঘূৰিব লাগে না মই বোলো কি ঘূৰিলি তই তাৰ দুই ক্ৰীম লগালি নে এই যা মই ইমান ষ্টাইল নকৰোঁ মানুহ মুখত ক্ৰীমখিনি লগালে ষ্টাইল কৰা হয় নেকি আৰু মোৰ যে কি ইলা পিম্পল মুখখনৰ অৱস্থা নোহোৱাইছে আমাৰ গেটটো ফুল টিঙৰ গেট আমাৰ কেতিয়াবালৈকে লগাব লাগিব আৰু আমাৰ মাটিখিনি দীঘলচৰীয়া যে মানে দীঘলচৰীয়া চৰিয়া নহয় দীঘলচৰীয়া ৱাল দিব লাগিলে লাখ টকা গুচি যাব লাখ লাখ টকা লাখ টকা নহয় পিছে পৰে দিব লাগিব আব্বাই ৰিটায়াৰমেণ্ট হ'লে তেতিয়া দেখাত অলপ ভাল লগা হ'ব আৰু কি হয় এইবিলাক ৰাস্তা যদি হৈ যায় আকৌ জোখ মাখ নোহোৱাকৈ এনেকৈ ৱাল দিব নোৱাৰি ন ঠাণ্ডা দিনত এনেকৈ ৰ'দটো লাগিলে কিমান যে ভাল লাগে আৰু এইফালে হাঁহৰ পেক পেক কি বস্তু ইজলিনা কেইদিনমান গ'লে ওখ হয় মোতকৈ ওখ হৈ যাব আৰু মোক ঠাপঠা কৰিব কাৰোবাৰ কথা সুধিলে কয় তাই বহুত গাঠিয়া কাৰোবাক এনে কিবা কথা ক'লে কয় বহুত গাঠিয়া কয় তোৰ নিচিনা মই মানে গাঠিয়া তাইৰ মনত হয়নে ইজলিনা বাচনটো ছাইড কৰি দিছোঁ এই আমাৰ ভাত তোৰ মোৰ আৰু এনেকৈ বাচনত সজাই লোৱাৰ কাৰণে ইজলিনাই কৈছে চেলেঞ্জ ভিডিঅ' বনাবি নেকি বোলে আপুনি কিনছে কি মাছ কাম কৰিলে এইটো বিষায় এইটো বিষায় ভাই ইজলিনা আমি সৰু থাকোঁতে এইখিনি টাইমত কিমান দৌৰা দৌৰি ফুলকবিটো ভাল আছে মা এইটো আৰু এইফালে কাটি আছোঁ মই এতিয়া ফুলকবি মটৰ আৰু ওলকবি আজি মাছৰ লগত জোল বনোৱা হ'ব এতিয়া তৰকাৰীটো কেনেকৈ বনায় সেইটোৱে ডিচাইড কৰিব পৰা নাই কাৰণ আমাৰ এখেতে আকৌ কেঁচা মাছ নাখায় যে আপোনালোকেতো জানেই কয়েই থাকোঁ ভিডিঅ'ত এটা কথাই আৰু এটা কথা মনত পৰি গ'ল যেতিয়া ক্লাছ টেনত আছিলোঁ ছাৰ এজনে কৈছিলে এডভান্স মেথছৰ ছাৰে অতীতক যোৱা পাহৰি অতীতক লোৱা আদৰি ছাৰে এইটোৱে কৈছিলে যে অতীতৰ যিখিনি বেয়া আছে সেইখিনি পাহৰি যোৱা মানে অতীতৰ যিখিনি বেয়া আছে সেইখিনি তুমি পাহৰি যোৱা আৰু যিখিনি বেয়া তোমাৰ লগত হৈছিলে সেইখিনিক তুমি ভাল কৰিম বুলি এটা লাইফত চেলেঞ্জ লোৱা এইটোৱে ছাৰে আমাক বুজাইছিলে আৰু সেইটো কথা মানে আমাৰ মানে মোৰ এতিয়াও মনত পৰি থাকে কথাখিনি সেইকাৰণে আপোনালোকৰ লগতো আজি মই শ্বেয়াৰ কৰিলোঁ ময়ো আপোনালোকক এইটোৱে ক'ব বিচাৰোঁ নতুন বছৰ বুলি নিজৰ জীৱনৰ মূল্য বহুত বেছি সেইকাৰণে আপুনিয়ে আপোনাৰ নিজৰ জীৱনটোক এখন খোলা কিতাপৰ নিচিনা কৰি নাৰাখিব যে খোলা কিতাপ এখন যেনেকৈ খোলা থাকিলে যোনে আহে বা যিজনে আহে সেইজনে পঢ়ি যায় নিজৰ জীৱনটোকো একেবাৰে তেনেকুৱা নকৰিব কেতিয়াবা হয়তো বেয়া পৰিস্থিতি বা বেয়া সময় আহিব পাৰে নিজকে ষ্ট্ৰং কৰি ৰাখিবলৈ শিকক আৰু ভাল কাম কৰি যাওক সকলোৰে লগত আল্লাই ভাল কৰক আৰু মোৰ ফালৰ পৰা অহা আপোনালোক সকলোকে নতুন বছৰৰ আকৌ এবাৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ আৰু আপোনালোকে সকলোৱে ভালে থাকক আমাৰ কাৰণে দোৱা কৰিব ইনশাল্লাহ আপোনালোকৰ কাৰণেও আমি দোৱা কৰিম
আৰু মোৰ অৱস্থা মাত্ৰ সাগে আপোনালোকে অলপ বেলেগ বেলেগ পাইছে কাৰণ মোৰ নাকৰ পৰা সৰ্দি নুগুছে ঠাণ্ডা দিনত ইমান বেছি সৰ্দি জ্বৰ নাকৰ খোপা মাৰি মাৰি ধৰে উশাহ ল'ব নোৱাৰোঁ এনেকুৱা পৰিস্থিতি এইকাৰণে একেবাৰে ভিডিঅ' দিব পৰা নাছিলোঁ মাজতে বহুত দিন গেপ দিলোঁ আৰু মোৰ কথাৰ মাজেৰে মোৰ কামো হৈ আছে আপোনালোকেতো ভিডিঅ'ত দেখা পায়েই আছে এইফালে পাচলিখিনি যে বইল কৰিছিলোঁ তাকে বিলাহীটো আগতীয়াকৈ দি দিলোঁ মছলাখিনি জ্বলি যাব বুলি আৰু মছলাখিনি ভুনি লোৱা হ'লে যিহেতু একেলগে এতিয়া আটাইখিনি পাচলি দি দিলোঁ আৰু বইল কৰোঁতে অকণমান এইকাৰণে হালধি দিছিলোঁ কাৰণ যদি হালধি নিদিয়াকৈ বইল কৰা হয় পিছত আকৌ তৰকাৰী এনেকৈ বনোৱা যায় ন কিবা মানে বগা বগা টাইপৰ লাগি থাকে ঢেলঢেলীয়া টাইপৰ ভাল নালাগে সেইকাৰণে অকণমান পানীলাও হওক বা মটৰ হওক বা এনেকুৱা ফুলকবি হওক যদি জোল টাইপ বনাই বইল কৰোঁতে অকণমান হালধি দিব লাগে আৰু একেবাৰে শেষত ধনিয়া পাতটো দিলোঁ আৰু মাছটো মই এতিয়া নিদিওঁ মানে যেতিয়া গেছটো অফ কৰি দিওঁ তাৰপিছতো সেইখিনি দায়িত্ব বাৰু আমাক দিছোঁ আৰু এইফালে খাব মন যায় আছে মচুৰ দাইল কিন্তু মোৰ আকৌ বহুত বেছি প্ৰিয় কিন্তু ইমান বেছি স্বাস্থ্যৰ কাৰণে ভাল নহয় মচুৰ দাইলটো কাৰণ মোৰ অকণমান আমাৰ মানে বংশগত বিষ চিষ অলপ আছে আব্বাহঁতৰো মানে প্ৰেচাৰো হাই হ'লে মচুৰ দাইলটো ইমান বেছি মই প্ৰিফাৰ নকৰোঁ আৰু ভাল নহয় কিন্তু সখে ধৰিছে যে খাব মন গ'ল তাকে বোলো ইয়াৰে সেয়া কৰি দিওঁ মানে গ্ৰাইণ্ডাৰত পিচিছোঁ কাৰণ ইয়াৰে বৰা বনাম মানে মচুৰ দাইলৰ পকৰি বুলি কওঁ যদি মই এনে ডাইৰেক্ট চাটনি টাইপ কৰি খালোঁ হয় তেতিয়াহ'লে মই পটাগুটিতে পিচিলোঁ হয় আৰু এয়া ৰাতিৰ সাজত এইফালে ফুলকবি মাছে বনালোঁ আৰু এখেতে যিহেতু ইমান বেছি মাছ ভাল নাপায় সেইকাৰণে অকণমান চিকেনো আনিলে আমাৰ নিপুৱে তাকে চিকেন ভাজি দিলোঁ আৰু এইফালে মই কিবাকিবিহে আৰু চিম্পল ৰাতিৰ সাজত ইমান হেভি খোৱাৰ আচলতে প্ৰয়োজন নাই কিন্তু ঘৰত জোঁৱাই থাকিলে জানো আৰু দালি ভাত দিব পাৰি ভাল নালাগে ন নিজৰে নিজে বাৰু আলু পিটিকাও খাই শুই থাকিব পাৰোঁ জোঁৱাইকক আৰু এনেকৈ দিব ভাল নালাগে নহয় এখেত ইমান বেছি বিজি আহি অফিচত এইবিলাক উলিয়াই লৈছে সেইকাৰণে চিধা ইয়াতে ভাত দিছোঁ আনি তৰকাৰী ভাল হৈছেনে সদায় ভালেই হয় এই চাওক এই মাছ ফ্ৰাই মাছ পিছে পিছে